মই কৰ্ণ, সমাজৰ অস্পৃশ্য উপেক্ষিত অভিশপ্ত মই কৰ্ণ। জগতে কয় মই দাতা কৰ্ণ। দেৱতাৰ চক্ৰান্তত দান কৰিলোঁ জন্মগত প্ৰাপ্তি, জীৱন ৰক্ষাৰ কৱচ কুণ্ডল। উপজাৰি পৰা তিৰস্কাৰ গ্ৰহণ কৰিছোঁ পুৰস্কাৰ স্বৰূপে। হস্ত শিক্ষালৈ গুৰুৰ দ্বাৰা লভিছোঁ অভিশপ্ত জীৱন। জীৱনৰ অন্তিম ক্ষণত আকাংক্ষিত কুৰুক্ষেত্ৰ মহাসমৰৰ মই মহানায়ক। নিজৰ শক্তি, সামৰ্থ্য আৰু বন্ধুৰ প্ৰতিশ্ৰুতি ৰক্ষাৰ সন্ধিক্ষণত আয়ে আহি দেখা দিলেহি যমুনাৰ তীৰত। প্ৰাণভিক্ষা খুজিলে পঞ্চপুত্ৰৰ, পৰিচয় দিলে পাণ্ডৱ বোলে মোৰ নিজ সহোদৰ। ভাগ্য, এয়া যে মোৰ ভাগ্যৰ বিড়ম্বনা। সঁচা চিতে বহি আহে মোৰ চকুলো নয়নে। মকা কলীয়া ডাৱৰে ঢাকিছেহি আকাশ। আক্ষেপ কৰিম কাক? ভাগ্যক নে ভাগ্য লিখা অদৃশ্য বিধতা? মোৰ জন্মদাতি আইক নে মই নিজক? উত্তৰহীন প্ৰশ্ন। আজি আন্ধাৰ পথৰ এজন পথভ্ৰষ্ট পথিক মই। ভূমিষ্ঠ হোৱা এটা নিষ্পাপ দেৱশিশু, পিয়াহত আতুৰ প্ৰাণ, মাকৰ দুগ্ধ বিচাৰি চিৎকাৰ, নিষ্ফল প্ৰাণ কাতৰ চিঞৰ। যমুনাৰ নিৰৱধি জলৰাশিয়ে আঁকোৱালি লৈছে বুকুত এটি পাচি, য'ত আছে অবাঞ্ছিত উন্মাদনা যৌৱনৰ আদিম পীড়াৰ বাসনাৰ প্ৰাপ্তি। নিষ্ঠুৰ নিয়তিয়ে উপহাস কৰে লোক কলংকৰ ভয়, অবাঞ্ছিত প্ৰাপ্তি, বিসৰ্জন মাতৃত্ব মমতা যমুনাৰ জলৰাশিত। তথাপিও আই মোৰ চিৰপূজ্য। তোক মই নিদিওঁ আই, মই যে চিৰ অভগা। আই চকুত চকুলো নোৱাৰো পুত্ৰ হৈ সহিব মই। কি কৰিম আই, এতিয়া যে বহুত পলম হ'ল। অস্পৃশ্য বুলি, হীন বুলি ঘৃণা কৰা সমাজত একমাত্ৰ বন্ধুত্বৰ আলিংগনে বান্ধিছে এনাজৰী আতি আতি। জানো এই এনাজৰীৰ পথ অধৰ্ম, আন্ধাৰ, মই যে নিৰুপায় আই। স্বাৰ্থপৰ বিশ্বাসঘাতক হ'ব মই নোৱাৰো। নিশ্চিত মৃত্যুক আঁকোৱালি লৈ প্ৰতিশ্ৰুতি দিছোঁ তোমাক আই। থাকিবা জননী হৈ তুমি পঞ্চ পাণ্ডৱৰ। অন্ত পৰক মোৰ এই কলংকিত অভিশপ্ত জীৱন। নিবিচাৰো আই, অত দিনে গোপন হত্যাই আজি পোহৰ হওক। গুৰুৰ অভিশাপ বিফলে যাওক, সহোদৰ ভাতৃৰ প্ৰতিজ্ঞা নিষ্ফল হওক। কালিলৈ প্ৰত্যুষতে হ'ব মহাৰণ, গ্ৰাসিব পশুমতীয়ে ৰথ চকা মোৰ। সহোদৰ ভাতৃৰ অস্ত্ৰাঘাতত মৃত্যুৰ শীতল কোলাত চিৰনিদ্ৰাত অস্ত হ'ব কৰ্ণৰ জীৱন, অস্ত হ'ব কৰ্ণৰ জীৱন, অস্ত হ'ব কৰ্ণৰ জীৱন।